কসাই বিচাৰি যোৱা নাছিলো নহয়, মই মানে ডন হাই এই যে কথাত পৰি যে ডিঙি কাটি দিয়া চুইটকে সেইটোহে বিচাৰি গৈছিলো। তুমি ঠিক ধৰিছা, এইবোৰ সব অনন্তই কৈছে। মই অনন্তক চিনি পাওঁ নে তোমাক চিনি পাওঁ? মই আংকুল দাকে চিনি পাওঁ, গতিকে তোমাৰ লগত মোৰ কি দুশ্মনি থাকিব পাৰে কোৱাচোন। ঠিক কৈছে, আপুনি এই অনন্তৰ লগ একেবাৰে এৰি দিয়ক। হৰি হে, কথা নাই বতনাই সেইফালে জঁপিয়াই দিলে যে পটককে, নহলে মৰিব নালাগিব। কিয় মৰিব লাগিব? থানাত যদি কেছ দি দিয়ে তাইক মাৰিবলৈ মানুহ নিয়োগ কৰা বুলি, তেতিয়া তাইৰ লগত পুলিচ চুলিচ এইবোৰৰ খেল নাই। ফচিব হৰি, ফচিব এই দীপক আৰু ভতিজা দুইটা ফচিব। শুনকচোন, কি কলা হে? ঐ কি কলা তুমি মোক? ও তাৰমানে তুমি মোক দম দিছা? দম দিছা? মোৰ বন্দুকটো ক'ত? মোৰ বন্দুকটো ক'ত? হে তেৰি, বন্দুকটো নাই নহয়। বৰুৱানীৰ খবৰ এটা লৈ আহোচোন। আপুনিতো জানেই মই কিমান সহজ সৰল ঘৰখনৰ সৰু লৰা। সেইবোৰ কথা বাদ দিয়াচোন, কি হৈছে সঁচা কথাটো কোৱা। মানে তাকে কৈছো বোলো, সৰু লৰা এইবোৰ প্ৰেম প্ৰীতিত সোমাব নালাগে। নাই নাই, মোৰ প্ৰেমত বাধা দিয়ে। হেৰি জ্যোতিক ডাঙৰীয়া, আপোনাৰ আকৌ কিহৰ প্ৰেম হে? হেৰি ৰবচোন, ৰব ৰব, কি ক'লে আপুনি? আপোনাৰ আকৌ কিহৰ প্ৰেম? মই কি তেজমগৰ মানুহ নহয় হে? মোৰ কি কোনো অনুভূতি নাই? নহয় মানে সাধাৰণতে নাথাকেতো। চাওক, মোৰ কোনো মুখ্যমন্ত্ৰী হোৱাৰ মন নাই, দস্তুৰত সংসাৰৰ মায়ামোহত সোমাবলৈ মন। আগতে মন নাছিল, কিন্তু ভৈৰৱীক পোৱাৰ পিছত ভৈৰৱে মন সলনি কৰি দিলে। এই তাইৰ নাম নল'ব, মই কৈ দিছো মুঠতে ভৈৰৱী মোৰ। ভৈৰৱী মোৰ? মোৰ লগত আহি যোৱা মিলি আছে, সি আকৌ ভৈৰৱী মোৰ ক'লে? ভৈ দিয়ক আপোনাৰ আহি যোৱা মুঠতে ভৈৰৱী মোৰ। মোৰ ভৈৰৱী? ভৈৰৱী মই বিয়া পাতিম। মই বিয়া পাতিম ভৈৰৱীক, মই বহুত ভাল পাওঁ। ময়ো ভাল পাওঁ। হ'ব ৰ'বচোন, ৰ'ব, ভৈৰৱী মোৰ, ভৈৰৱী মোৰ বুলি কৈ থাকিলে ভৈৰৱী হৈ নাযায় নহয় নিজৰ। শুনক, ভৈৰৱীৰ লগত মই কথা পাতিম, তাই যাকে পচন্দ কৰে তাই তাৰে হ'ব। আৰু শুনক, এই লাঠি চাঠি লৈ এনেকে আপোনাক শোভা নাপায়, বুজিছে নাই? কি কৰিব, উত্তেজনাৰ বশৱৰ্তী হ'লে আৰু হ'ল নহয়। এতিয়া উত্তেজনা কণ্ট্ৰল হ'ল নহয়, এতিয়া যাওক। ওবা ভৈৰৱী কিন্তু মই পাব লাগিব, ভৈৰৱীক মই বিৰাট ভাল পাওঁ। হ'বচোন ৰবা, কান্দিব নালাগে, মই কথা পাতিম নহয়, যোৱা এতিয়া। বেচেৰাটো, মই ক'ত? বৰুৱানী ঘৰলৈ। অৰা, ঐ তই বুলি কিবা নতুন কামত জইন কৰিছ? নতুন কামেই আৰু, তাৰমানে এইটোত খালি তোৰ কাৰো তলতীয়া হৈ থাকিব নালাগে, কোনো টাৰ্গেট নাই, সব নিজৰ মতে কৰি গলেই হ'ল আৰু। এইটো আকৌ কি ধৰণৰ নতুন কাম? ঐ আৰু দৰমহা, পইচা পাতি? হেই, কিহৰ দৰমহা? ক'লোতো নিজৰ ইচ্ছা মতে কৰি গলেই হ'ল। এইটো সংগঠন হয় অসম মখিমূৰ ছাত্ৰ সেনা, মই তাৰ এছিষ্টেণ্ট ছেক্ৰেটাৰী। তই আকৌ ছাত্ৰ কেতিয়াৰ পৰা হ'লি? ছাত্ৰ সংগঠনৰ হবলৈ ছাত্ৰ হ'ব নালাগে নহয়, সংগঠনত সোমালে অটোমেটিক ছাত্ৰ হৈ যায়। হয়, কিন্তু পইচা পাতি কেনেকৈ আহিব? হেই, সেইবোৰ বহুত কথা। তাৰমানে আমাৰ এতিয়া যিকেইজন প্ৰেচিডেণ্ট ছেক্ৰেটাৰী, তেওঁলোকে মানে আগতে এটা বেলেগ সংগঠনৰ পৰা খেদা খাই অহা, তেওঁলোকৰ বহুত এক্সপিৰিয়েঞ্চ আছেতো, মইহে নতুন। জানো পাই, ছোৱালী ঘৰৰ খবৰ আহিলে তই কি কাম কৰ বুলি কম তাকেহে চিন্তা কৰিছো। আৰে সংগঠনত কৰা বুলি কবি, জনাই জানেতো। আৰে সংগঠন এটাত থাকিলে কিমান লাভ সেইটো তই বুজি নাপাবি, আগতে মোৰ পৰা লোকেল টেক্স বিচাৰে, এতিয়া মই লোকেল টেক্স বিচাৰিম, বুজিছ? আচ্ছা মই আহোঁ দে, আজি তাৰমানে ইমাৰজেঞ্চি মিটিং এখন আছে, বন্ধ এটা দিম, কিহৰ ওপৰত দিম তাকে লৈ আলোচনা। বন্ধ? কিহৰ বন্ধ? আৰে সমস্যা মানে দাবীটো পিছত চিন্তা কৰিম, কিন্তু আগতে যে বন্ধটো হ'ব সেইটো ঠিক কৰিম, বুজিছ? আচ্ছা মই আহোঁ দে। ঐ তই চোন একো নাখালিয়ে? আৰে হোটেল ৰেষ্টুৰেণ্টবোৰ কিয় আছে, সেইবোৰত আমি গ'লেই হ'ল, বুজিছ? চব ফ্ৰী, নহ'লে আন্দোলন কৰি বন্ধ কৰি দিমতো। জানো কি কৰিবলৈ লৈছে, সংগঠনত কাম কৰে বুলি ক'লেনো ক'ত ছোৱালী দিব, উফ বৰ দিগদাৰ কৰে দেই। এজনী ছোৱালী কিমান আটক পুতকে ৰাখিছিলো,
অকনো কষ্ট নোপোয়াকই তাইক রাখিছিল, শেষত শেষত তাই এইখনে করিলে গই। তার মানে আমি ভবাটুই সচা হল নাকি? হেৰি, সেইটো হোৱা হলেও ভালেই আছিল, ভাল পালি বিয়া হলি ভাগ্যৰ দুখ বুলি মানি লৈছো, কিন্তু বেদখনৰ ভিতৰতে যদি হলহেঁতেন তেনেহলে ঘৰলে মাতি আনি তাইক নিয়মখিনিকে কৰি পেলালোহেঁতেন। তাৰ মানে কি কৰিব, নতুন বেমাৰ লম্ভিল, লৰা তাৰ লগত লিভিং টুগেডাৰ হেনো, যদি সকলো ঠিকে থাকে দুইটাৰ লগত যদি মন মিলে তেতিয়াহলে বিয়া পাতিব, এতিয়া হেনো বিয়াৰ কথা একো চিন্তাই কৰা নাই। এতিয়া কি কৰো কওক, কাৰ আগত কি বুলি কম? ইফালে দুয়োটাই পঢ়ি আছে, ঘৰৰ পৰা পইচা আনে। কি, এইবিলাকতো বৰ দেখিবলৈ শুনিবলৈ বৰ লাজ লগা কথা। মোক আকৌ ওলোটাকৈ বুজালেহে, মই বোলে আউটডেটেড হৈ আছো, যদি দুইটাৰ হেনো মন নিমিলে তাই বোলে বেলেগ ল'ৰালৈ বিয়া হৈ যাব, নহলে হেনো বিয়া নোহোৱাকৈয়ে থাকিব। তাৰ মানে আমাৰ সমাজ সংস্কৃতি ৰীতি নীতি পৰম্পৰা এইবিলাক সব পুৰি খালে। মই আৰু ছোৱালীৰ একো খবৰ নকৰো, তাই যি কৰে কৰক, মৰে হজে যি হৈ হৈ থাকক, অৱশ্যে মই মোৰ দায়িত্ব পালন কৰিম। তাইৰ বিয়াৰ বাবে মই 4,00,000 টকা সাঁচি থৈ দিছিলো, সেইখিনি তাইক মই দি দিম, তাই যি কৰে কৰিব। জানো কি পাপ কৰিছিলো? মিছেছ কাকতি, কাইলৈ আমি যামগৈ, কাকতিক ক'ব হয়তো মই এয়া পাপৰেই ফল ভোগ কৰি আছো। হেৰা, কোনো ছোৱালীয়ে যেন এনেকৈ মাক বাপেকক কষ্ট নিদিয়ে। কি কৰিব, এইবোৰ বিদেশী সংস্কৃতি আমাৰ মাজত আহি সোমালেহি। ভাগ্যক মানে যেতিয়া ভাগ্য বুলি গ্ৰহণ কৰক, আৰু উপায়োতো নাই। তথাপিও ছোৱালীজনীক আকৌ এবাৰ বুজাই চাবচোন, কিজানি বা কিবা এটা হয়ে। মই আহোঁ দিয়ক। কালি দুবাৰ মোৰ ঘৰলৈ পুলিচ গৈছে, মানুহ যদি ঘৰতে ৰাতি কটালো, কি হল কওকচোন বৰা? কেছটো মই চিজিল কৰিছো, মাত্ৰ খৰচ অলপ পৰিব। আপুনি পান তামোল এটা আৰু টকা 2,000 লৈ পখিলী শৰ্মাৰ ভৰিত একেবাৰে দীঘল দি পৰি দিব, বাচ সব হৈ যাব। বৰা, মই ছাগলী চুৰ নকৰাকে 2,000 টকা কিয় ভৰিম? আপুনি বৰ ভূৰ্বক হে, নিজকে এনে টেঙৰ টেঙৰ কৰি থাকে। হেৰি, ছাগলী চুৰিৰ কেছটো যিমানে দীঘল হৈ গৈ থাকিব, আপুনি সেই চেলিম কচাক মানুহ মাৰিবলৈ অনা কেছটো তাতোকৈ দীঘল হৈ গৈ থাকিব, এলাতকে চেলাৰ বিষ বেছি হ'ব, 5 বছৰ জেল, মানুহ হত্যা কৰাৰ ষড়যন্ত্ৰ। নাক পাখে মেৰিয়াই দি মেৰিয়াই পেলাইছে, 2,000 টকা বেছি হোৱা নাই। হেৰি কেওঁত, মাইকী ছাগলীৰ কেছটো পোৱালি দিলেহেঁতেন, কেইবাবাৰো দিলেহেঁতেন, পোৱালিৰ পৰা আকৌ পোৱালি, আকৌ পোৱালিৰ পৰা আকৌ পোৱালি। মই ছাগলীটো ঘৰাই নাই। হা, জানো জানো, মানুহ মাৰিবলৈ লোৱা কেছটোৰ কাৰণে। হ'ব দিয়ক, সেইটোকে কৰিম, এনেকে পলাই ফুৰিব নোৱাৰি আৰু, মই হ'ব দিয়া। এতিয়া বেজৰ নাকত খৰ বাপেকে। তাই ঘৰত নিউ কামাৰ আনপাওঁ? অঁ, 4 দিনমান হৈছে, ডাঙৰ কাম এটাত আহিছোঁ, কামটো হ'লেই গুচি যাম। হেৰি নহয়, কাম এটা কৰি দিব। কাম
কি কাম? না না, একেবারে তলা মারার পিছত আগবাইছে সুপার বেসমল 33 কেশকালা ইহি হে সহি নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি এয়ারটেল ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক ভি ওয়াশ ক্যান্ডিড ডাস্টিং পাউডার ইনো গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি অন্নপূর্ণা ঘি ইজ গুড জুনিয়র হরলিক্স আমুল দ্য টেস্ট অফ ইন্ডিয়া প্রেগা ক্যাম্প প্রেগনেন্সি ডিটেকশন কিট আর খুশখবরি ঘর বেঠে আর ইন্ডিকা ইজি হেয়ার কালার একদম পুলিশ পুলিশ লাগিছে। হরা তুমি কি কথা কবা আইছো? হা কাক পুলিশ পুলিশ লাগে? পুলিশে হয় দেখা নাই এই টুপি এপি দেখিছো ঘরত তো সদায় দেখিয়ে থাকো। আর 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 ঘরতো কোনবা পুলিশ আছে নাকি? নাই, নাটক করা মানু আছে। পুলিশের ড্রেসটো একেবারে আনি লৈছে, কোত ন আর বিচারি ফুরিব। পিছে একেবারে পুলিশ পুলিশ নিচিনা নেলাগে, ক্ষীণ মিন জেউরা খরি নিচিনা। তার মানে মোক এই পুলিশের ড্রেসে দি মেস করছি? ও আমার খুড়ার লড়াটুতকে অন্তত ভাল লাগিছে। হেই নয় কি নাটক করিব? হে তেরি কলো কিবা বুঝলাক কিবা, আসল পুলিশ হই 17 ইয়ার্স রানিং, ডু আন্ডারস্ট্যান্ড? ওরা তুমি ভাড়া ঘরত নিউ কামার আনপাও? ও চারিদিনমান হয়েছে, ডাঙর কাম এটাত আহিছো, কামটো হলে গুছি যাম। হেই নয় কাম এটা করে দিব। কাম কি কাম? ওরা মই তোমাক কাম সাম করে দিবা নরো। হা ও কিয় করে দিব নরে? মোর লগত চেনি খাব আকো, এবার হাতখনতো ধরিব। হেৰি এই কামটোৰ বিনিময়ত কিন্তু মই আপোনাক ইমানখিনি দিব পাৰিম দেই, তাতকৈ ওপৰত নিবিচাৰিব। মা কসম, কি আপিয়া তুমি, মই বিয়া পতা মানুহ, ঘৰত তিৰি আছে। হ'ব, মই বিয়া পাতিবলৈ কোৱা নাই নহয়। একেবারে রজা হরিচন্দ্র যেন উলাইছে, পয়সা দিম যাও। আচ্ছা কামটো কি? কামটো মানে আমার মোমায়ের ইয়াতে থাকে, এই যে সিপস বুড়াটো, তাক মানে দম এটা দিব লাগে। পয়সা পাতিব করবাত লুকুয়াই থৈছে, উলিয়াই দিব লাগে। ওরা মই গভর্নমেন্ট চাকরি করা মানুহ, হা প্রাইভেট চাকরি করা মানুহ নহয় নহয়। মই নরি মোক তুমি বয়া নাপা। আচ্ছা মই তোমাক কথা এটা সুধো, হা এ তোমাক মায়েরে কি খাই জন্ম দিছিল? বিহুটি আর ভূত জলকীয়া। মই ভাবা কথা তো হই, হানাই কিবা এটা হব। মা কসম, কুকুরে যে কামড়েলি উল্টো পাগলা হই, আপি দেখলেই গম পায় এত কথা হসা। ওরা মা হুদা এনেকৈ হলে কি হব? ইপিনে সেই দুটাও ইটোৱে সিটোক মাৰো মাৰো কৈ আছে, মাৰক, মাৰিলে মোৰ লাভো নাই লোকচানো নাই। মোমায়ে টেটু চেপিয়ে উলিয়াব লাগিব এতিয়া, পইচাখিনিনো ক'ত থৈছে? অৰি চাৰি ঠেঙীয়া, এই কিবা বোলে নে চাৰিঙীয়া, এনেকে ভাব দি বহি আছে যে কিয়? অ কাকতি, মেডিকেললে যাবলৈ আহিছিলো, বৰ ভাগৰ লাগিছে তাকে বহি আছো। ভাগৰ লাগিছে? অৰে ভাগৰ কিয় লগাব লাগে, 5 টকা খৰচ হ'ব, চিটি বাছত গুচি যাও। কিনো কয়হে 5 টকা খৰচ হ'ব? 5 টকা বহুত টকা হয়, চেষ্টা কৰিলে মই এদিন চলিব পাৰিম, দুদিনো চলিব পাৰিম। আপুনি মোক এটা কথা কবচোন, আপুনি কিয় জীয়াই আছে? জীয়াই থাকিবৰ কাৰণে জীয়াই আছো। প্ৰত্যেক মানুহে কিবা নহয় কিবা এটা আশা লৈয়ে জীয়াই থাকে, কোনোবাই ল'ৰা ছোৱালীৰ আশাত, কোনোবাই মৰমৰ পত্নীৰ আশাত, কোনোবাই নাতি নাতিনীৰ, মুঠতে সকলোৱে কিবা নহয় কিবা এটা আশা লৈ জীয়াই থাকে। বহুতে আকৌ সেই আশা নোলোৱাকৈও জীয়াই থাকে। আপুনি যদি সেইদিনাখন টিভিত ভালদৰে নিউজ এটা চালে হয়, দেখিলে হয় কোনোবা এটা ডাক্তৰ, বুজিছে নাই, সি বৈজ্যতৰ হাত দিয়ে নিজৰ মাকক অৱজ্ঞা কৰিছে, বুজিছেনে? মই অৱশ্যে সেইবিলাক জাতীয় মানুহ নহয়, ময়ো সেই সাধাৰণ মায়া মোহতে জীয়াই থকা মানুহ। ময়ো তেনেকেই জীয়াই আছো বুলি ধৰক। তেতিয়াহ'লে আপোনাৰ থকা সত্ত্বেও আপুনি 5 টকাৰ মায়াত কিয় বন্দী হৈ আছে? হেৰি দেহা থাকিলেহে বেহা, বুজিছে? 5 টকাটো বাদ দিয়ক, যদি ভগৱানে নকৰক আপোনাৰ কিবা এটা হয়, আপোনাৰ টকা পইচা সম্পত্তি সেইবোৰ কি কৰিব? না না, একেবাৰে তলা মৰাৰ পিছত বাৰু এইবিলাক বাদ দিয়ক, বলক 5 টকা ময়ে দিম, মোৰ লগতে যাব আহক। এই মানে কথা এটা হ'ল,
এশ টকা হব নি, মই আপোনাক 20,100 টকা দি দিম। তাৰমানে মই 100 টকা দিলে তই 20,100 টকা দিবি? তোক 100 টকা লাগে ন? মারি দিব গুরু চুরু নেমাতিবি, তহতর লগত পড়িয়ে মোৰ এনেকুৱা অবস্থা হল। মইনো কি করল, এ আপুনি কাম তো কৰিব নোৱাৰিলে। ভাই বুলি সেই মাংস কটা মানুহটোকে মানুহ কাটিবলৈ পঠিয়াই দিলে। চুপ, ঐ তহতৰ লগত পৰিয়ে মোৰ এনেকুৱা অৱস্থা হৈছে, বুজিছ? ঐ পগিলা শৰ্মা, ঐ ৰৌ ৰৌ নৰকত পৰিবি, এই অকৰা অজলা মানুহটো কেনেকুৱা কৰিব লাগে নে? সংসাৰৰ আওভাও নোপোৱা মানুহটোৰ পৰা 2,000 টকা ল'ব লাগে নে? কি 2,000 টকা? আৰু কোন শৰ্মা? তোৰ বাপে, একে ঘুচাই নাক ভাঙি দিম। ছাগলী চুরের কেসত পড়িছো, ছাগলী মালিকক ছাগলী চুরকার পয়সা দিবলগীয়া হয়েছে 2,000 টকা। এই ক্যাপনেশিয়াটো কেলি গল, নেউলটো কই দিবি 1,000 টকা দিব লাগিব। সেইডালৰ লগত মোৰ সম্পৰ্ক শেষ, মই বিউটি শিবিৰত জইন কৰিছো। সেইডালৰ লগত থকা আৰু বিউটি শিবিৰত থকা একেই কথা। কথা এটা হল কি, মানে ভাল খবৰ, চাহ খাবনি? নেখাওঁ ক। মই মানে আকৌ প্ৰেমত পৰিছো। মানে কি হল, বাপে আৰু মূৰটোত পৰিছ? মই ধাৰত পুত গৈছো, সি প্ৰেমৰ কাহিনী শুনাবলৈ আহিছে। ধেত তেইকাকে উদ্দা শুনক না, চব যদি ঠিকে থাকে থাকে নহয় আমাৰ কাম হৈ যাব। আপোনাৰ 2,000 টকাহে গৈছে, মই আপোনাক 20,000 টকা দিম। 20,000? অঁ অঁ, শুন, ক'ৰ পৰা দিবি? মানে কি আৰু, প্ৰেমটো হলেই, এতিয়া বিয়াখন হৈ গ'লেই আৰু আপোনাৰ পইচাটো দি দিব পাৰোঁ। ঘৈণীয়েক বাহিৰে বাহিৰে বিকি থৈ আহিবি নেকি? হে তেইকা, কথাবোৰ বুজা নাই কিয় কেউদা? মই বুঢ়াৰ ভাগিনীয়েকক বিয়া পাতিম, তেখেতৰ সম্পত্তিবোৰ আমি উলিয়াই ল'ম, 1,00,000 টকা পাম। হয়নে? তাৰ পৰাই দি দিম। এই মানে কথা এটা হ'ল, 100 টকা হ'ব নি, মই আপোনাক 20,100 টকা দি দিম। তাৰমানে মই 100 টকা দিলে তই 20,100 টকা দিবি, তোক 100 টকা লাগে ন? মই আকৌ সমস্যাত পৰি আছো, দিবি আকৌ দেই। এ চিন্তা নকৰিব, দি দিম। দিবি আকৌ দেই? দিমেই, তোক বুলিহে দিছো। হ'ব, দি দিম। আই অ শুন, চাবি কিন্তু মই সমস্যাত পৰি আছো আকৌ, মোক দিবিতো? অঁ, মোক কিন্তু ঘূৰাই দিব লাগিব। অঁ ঘূৰাই দিম, বিহুৰ আগত ঘূৰাই দিম। দিবি দে, দিম কি? ঐ তোক বুলিহে দিছো আকৌ দেই। ধৰা মই এনেকুৱা এটা সমস্যাত পৰিছো, সি মোক পইচা খুজিছে, 2,000 টকা গ'ল, মোৰ অৱস্থা বুজি পোৱা নাই সি। ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো, হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ, তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। আগবঢ়ালে সুপার বেসমল 33 কেশ কালা, ইহি হে সহি নিহার ন্যাচারালস, জি দিয়ে ঘন ধুনিয়া চুলি, এয়ারটেল ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক, ভি ওয়াশ ক্যান্ডিড ডাস্টিং পাউডার, ইনো গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশের হইতে, আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি, অন্নপূর্ণা ঘি ইজ গুড, জুনিয়র হরলিক্স, আমুল দ্য টেস্ট অফ ইন্ডিয়া, প্রেগা ক্যাম্প প্রেগনেন্সি ডিটেকশন কিট, আব খুশখবরি ঘর বেঠে, আর ইন্ডিকা ইজি হেয়ার কালার।